বন্ধুসকল মই আজি আপোনালোকৰ আগত আহিছোঁ আন এটা আনবক্সিং ভিডিঅ' লৈ তো ইয়াৰ ভিতৰত কি আছে মই আপোনালোকক আজি আনবক্সিং কৰি দেখুৱাম তো হেল্ল' বন্ধুসকল মোৰ নাম মালেক মোৰ লগত আছে লিলিমাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু ইয়াতে কি আছে আজি আনবক্সিং কৰি সকলোৱে চাওঁ এই প্ৰডাক্টটো আহিছে বা এই উড়ানৰ প্ৰডাক্টটো আহিছে আহমেদাবাদৰ পৰা মানে গুজৰাটৰ পৰা আহিছে আৰু এই বক্সটো কটাৰ বাবে বা আনবক্সিং কৰাৰ বাবে বা কাটিবলৈ মই মোৰ নাইফ থকা কলমটো ইউজ কৰিম আৰু মই নাইফটো উলিয়াই দিলোঁ আৰু মুখাইটো পেলাই দিলোঁ তো এতিয়া মই কাটিব লাগিব এই উড়ানৰ যেটো ষ্টিকাৰ আছে সেইটো কাটিব লাগিব তো মই কাটি আছোঁ আপোনালোকে চাওক বহুত ডাঠ হয় তো কাটিলোঁ তো এতিয়া চাওক নিশ্চয় তো ইয়াত কাটিব লাগিব তো ইয়াতে ওলাইছে নিশ্চয় তো এইটো মই এতিয়া কাটি থৈ দিওঁ আৰু ইয়াতে আপোনালোকে চাব পাৰিছে প্ৰডাক্টবোৰ মোৰ বাহিৰ হৈছে তো ইয়াতে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা নটা দহটা আছে ইয়াতে তো আৰু আপোনালোকে এতিয়া চাওক এই বক্সটো এতিয়া খালী ইয়াতে একো নাই তো এইটো বাহিৰত থৈ দিওঁ ইয়াৰ ভিতৰত কি আছে মই আপোনালোকক দেখুৱাই আছোঁ বন্ধুসকল মই এতিয়া আপোনালোকৰ আগত এই দুটা প্ৰডাক্ট আনবক্সিং কৰি দেখুৱাম এই 10টা প্ৰডাক্ট একে কিন্তু তাৰ মাজৰ পৰাই দুটা কালাৰৰ কভাৰ লৈছোঁ আৰু এই দুটা কভাৰত কি আছে মই দেখুৱাই আছোঁ তো আপোনালোকে ইয়াতে চাব পাৰিছে হিন্দীত ইয়াতে লিখা আছে যে মোবাইল চাৰ্জাৰ ষ্টেণ্ড আৰু ইয়াতে ইংলিছত লিখা আছে আৰু ইয়াতে আপোনালোকে ছবিটো দেখা পাইছে কেনেকৈ চাৰ্জাৰৰ ষ্টেণ্ডটো ব্যৱহাৰ কৰিব লাগে তো এতিয়া মই এই চাৰ্জাৰ ষ্টেণ্ডটো খুলিম তো এতিয়া আপোনালোকে নিশ্চয় চাব পাৰিছে তো এইটো হ'ল মেইন চাৰ্জাৰৰ যিটো ষ্টেণ্ড সেইটো তো মই আৰু এটা দেখুৱাই আছোঁ খুলি দেখুৱাই আছোঁ তো মই আৰু এটা খুলি ল'লোঁ আৰু আপোনালোকে এতিয়া চাওক ইয়াতে দুটা প্ৰডাক্টে ছেম আছে আৰু ইয়াতে আঠা আছে আপোনালোকে ৱালত লগাবলৈ এই আঠাটো ব্যৱহাৰ কৰিব পাৰে মই আঠাটো ক'ত ব্যৱহাৰ কৰিম আপোনালোকক দেখুৱাই আছোঁ আৰু এতিয়া আমাৰ এই মোবাইলটো চাৰ্জ দিবলৈ এই চাৰ্জাৰ ষ্টেণ্ডত লগাব লাগিব ৱাল আছে কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিম আৰু তাৰ বাবে মই মোৰ লেপটপটোকে মই ৱাল হিচাপত ধৰি ল'ম আৰু আপোনালোকক দেখুৱাই আছোঁ ইয়াতে কেনেকৈ লগা হয় মানে এই ৱালত আপোনালোকে কেনেকৈ এইটো লগাব লাগিব তো ইয়াৰ বাবে ইয়াতে এটা আঠা আছে আপোনালোকে চাব পাৰিছে এই আঠাটো গুচাই দিব লাগিব আৰু আঠাটো গুচাই দিলোঁ মই আৰু ধৰক এইটো মোৰ ৱাল আছে চ' ইয়াতে মই লগাই ল'ম তো মই এই চাৰ্জাৰ ষ্টেণ্ডটো বা মোবাইল চাৰ্জাৰ ষ্টেণ্ডটো মই মোৰ ৱালত লগাই লৈছোঁ মানে এইটো এতিয়া মোৰ কাৰণে ৱাল হয় এই লেপটপটো চ' কিমান টাইট হয় আঠাটো লগালে আপোনালোকে নিশ্চয় গম পাব মই আপোনালোকক টেষ্ট কৰি দেখুৱাই আছোঁ চ' চাওক কিমান হয় মই বহুত শক্তি প্ৰয়োগ কৰিছোঁ তথাপিও নুখুলে আৰু এতিয়া এই চাৰ্জাৰ ষ্টেণ্ডত মোবাইলটো কেনেকৈ থ'ব লাগিব এইটো মই কাৰেণ্টৰ লগত এটাচ কৰি লৈছোঁ মানে চাৰ্জাৰত লগাই লৈছোঁ আৰু এতিয়া মই ইয়াতে মোবাইলটো থ'ব লাগিব এনেকৈ আপোনালোকে চাওক যে মোৰ মোবাইলটো এতিয়া মোৰ মোবাইলৰ ষ্টেণ্ডৰ লগত বা চাৰ্জাৰ ষ্টেণ্ডৰ লগত বহি গৈছে আৰু ভালদৰে লাগি গৈছে আৰু যেতিয়া ইচ্ছা তেতিয়াই আমি খুলিব পাৰিম এনেকৈ আৰু এতিয়া মই আৰু এবাৰ থৈ দিলোঁ আপোনালোকে চাওক তো এনেকুৱা কৰিলে কি লাভ হ'ব আমাৰ যে আমাৰ মোবাইলবোৰ চাৰ্জ দিওঁতে আমি কেতিয়াবা বেলেগ ঠাইত থৈ দিওঁ আৰু তাৰ পৰা মোবাইলটো সৰকি যোৱাৰ বা পৰি যোৱাৰ ভয় থাকে আৰু যদি আমি এই মোবাইল ষ্টেণ্ডটো ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ মোবাইলটো ভালভাৱে থাকিব বা কোনো ধৰণৰ সৰি যোৱাৰ বা পৰি যোৱাৰ ভয় নাথাকিব আৰু সেইবাবে বন্ধুসকল মই মোৰ দোকানত চেল কৰিবলৈ এনেকুৱা চাৰ্জাৰ ষ্টেণ্ড লৈ আহিছোঁ এনেকুৱা প্ৰায় 10টা বক্স আছে এনেকুৱা 10টা বক্স মই লৈ আহিছোঁ চাৰ্জাৰ ষ্টেণ্ড মই 11টা লৈ আহিছোঁ মোৰ দোকানত চেল কৰাৰ বাবে আৰু এইবোৰ হয়তো বহুতো মোবাইলৰ বাবে ভাল হয় কাৰণ যেতিয়া আমি এই মোবাইল চাৰ্জাৰ ষ্টেণ্ডটো ইউজ কৰিম বা ব্যৱহাৰ কৰিম তেতিয়া আমাৰ মোবাইলৰ কোনো ভয় নাথাকিব তেতিয়া আমাৰ মোবাইলটো ভালে থাকিব বা পৰি যোৱাৰ বা সৰকি যোৱাৰ ভয় নাথাকিব সেইবাবে মই লৈ আহিলোঁ মোৰ দোকানৰ বাবে মই ইউজ কৰিম আৰু কাষ্টমাৰৰ ওচৰতো মই চেল কৰিব পাৰিম টেম্পৰাৰীভাৱে বা খন্তেক সময়ৰ বাবে বা কিছু সময়ৰ বাবে এইটো মোৰ ৱাল মানে লেপটপ ৱাল আৰু এইটো চাৰ্জাৰ ষ্টেণ্ড আৰু এইটো মোবাইল হয় আৰু আপোনালোকে নিশ্চয় চালে যে এইটোৰ কাম কেনেকুৱা বা এই মোবাইল চাৰ্জাৰ ষ্টেণ্ডৰ কাম কেনেকুৱা আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে বা এই আনবক্সিং ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু কিন্তু বন্ধুসকল আপোনালোকে এই চেনেলটো বা টেকনিকেল চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰি নাপাহৰিব কাৰণ এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আমি সদায় লওঁ বা নতুন আনবক্সিং ভিডিঅ' সদায় লওঁ তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত থকা নটিফিকেশ্যন আইকনটো প্ৰেছ কৰিব আজি মই আপোনালোকৰ মাজৰ পৰা ইমানতে বিদায় লৈছোঁ কিন্তু একেবাৰে বিদায় লোৱা নাই আপোনালোকৰ সন্মুখত দেখাব আন এটা ভিডিঅ'ৰ সৈতে বা আন এটা আনবক্সিং ভিডিঅ'ৰ সৈতে আৰু যেতিয়ালৈকে আপোনালোকে লিলিমাষ্টাৰৰ পৰৱৰ্তী ভিডিঅ' নাচাব বা আন এটা ভিডিঅ' নাচাব তেতিয়ালৈকে আপোনালোকে সকলোৱে ভাল থাকিব সুস্থ থাকিব সুন্দৰ থাকিব সুখত থাকিব আৰু এইখিনি কৈ মই লিলিমাষ্টাৰ আপোনালোকৰ মাজৰ পৰা আন এবাৰ বিদায় লৈছোঁ থেংক ইউ ছ' মাছ